নাজানো এই ভিডিঅটো কিমান দীঘল হয়, নাজানো মই কি কবলৈ গৈ আছো, কিন্তু মই কৈ যাম নিজৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা। কাৰণ কি জানেনে, কাৰণ মই এজন শিক্ষক, যিমান যি হলেও মই এটা কথা বুজাব ইচ্ছা কৰো, সৰু সৰু লৰা ছোৱালীক হলেও মই এটা কথা জ্ঞান দিবলৈ চেষ্টা কৰি আহিছো। আৰু এজন শিক্ষক হিচাপে হওক, এজন মানুহ হিচাপে হওক, মই এইটো কেতিয়াও নিবিচাৰো যে মোৰ পৰা এজন মানুহে এটা ভুল তথ্য পাওক বা মোৰ পৰা ইনস্পায়াৰ হৈ মানুহে